উত্তর গুৱাহাটীৰ বুৰঞ্জী প্ৰসিদ্ধ ঠাই কানাই বৰশী বোৱা শিলালিপি আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। তেন্তে মোৰ সৈতে ব্লগটোত থাকিব আৰু আপোনালোকে কানাই বৰশী বোৱা শিলালিপি দেখাব। এতিয়া আমি আলহীৰ ঘৰৰ পৰা যাবলৈ ওলাইছোঁ। এই আমি বিতুৱা আগত দি যাওঁ। In 300 meters, turn right toward Gori Putarang Mahal Road. এতিয়া আমি গৈ আছো কানাই বৰশী বা শিলালিপি চাবলৈ। আমি গাড়ীখন তাতে পাৰ্কিং কৰি থৈ আহিলোঁ। এজনক সুধিলোঁ যে ভিতৰলৈকে গাড়ী সোমোৱাব নোৱাৰি, এক কিলোমিটাৰ আছে। আমি এইখিনি খোজকাঢ়ি গৈ আছোঁ আৰু আপোনালোকে এয়া আমি পাই গ'লোঁ কানাই বৰশী বোৱা শিলালিপি। এই মূল তোৰণখন আপোনালোকে দেখিছে, ইয়াৰে আমি সোমাই যাব লাগিব। আহক, এয়া কানাই বৰশী বোৱা শিলালিপি চাবলৈ আমি গৈ আছোঁ। এয়া কানাই বৰশী বোৱা শিলালিপি চাবলৈ আমি গৈ আছোঁ। এয়া আপোনালোকে দেখিছে বান্দৰ এটা গৈ আছে। বান্দৰৰ জাকবিলাক আমি দেখিছোঁ। এতিয়া গৈ আছোঁ আমি শিলালিপিটো চাবলৈ। এয়া ইতিহাস প্ৰসিদ্ধ কানাই বৰশী বোৱা শিলালিপি। এয়া ফলিকেইখন চাই লওক আপোনালোকে। এই ফলিত লিখা আছে যে স্বৰ্গ নাৰায়ণ দেৱ মহাৰাজ মন্ত্ৰী বুঢ়া গোহাঁই বৰফুকনে বৃহৎ গোহাঁই ফুকন আৰু দিহিঙীয়া সৈনিক সন্দিকৈ ফুকনে চৈয়দ খান আৰু চৈয়দ ফিৰোজক যুদ্ধত হৰুৱাই বধ কৰিছিল আৰু এই গড়টি নিৰ্মাণ কৰিছিল। এয়া চাওক আপোনালোকে কানাই বৰশী বোৱা এয়া ইতিহাস প্ৰসিদ্ধ কানাই বৰশী বোৱা শিলালিপি। আমি মূল প্ৰৱেশদ্বাৰৰ পৰা আৰম্ভ কৰি এতিয়া ভিতৰলৈ সোমাই এয়া শিলালিপি। ইয়াতে শিলালিপিকেইখন ইয়াতে লিখা আছে। ইয়াতে চাৰিখন শিলালিপি আপোনালোকে দেখা পাইছে একেলগে। আৰু ওপৰত ওপৰৰ যিখন মোৰ মূৰৰ ওপৰত আছে সেইখন শিলালিপিতে গোটেইখিনি কথা লিখা আছে। শিলালিপিখনত আপোনালোকে দেখা পাইছে এই ফলিখনত লিখা আছে যে স্বৰ্গ নাৰায়ণ দেও মহাৰাজে চক্ৰধ্বজ সিংহ মন্ত্ৰী বুঢ়া গোহাঁই বৃহৎ গোহাঁই ফুকনৰ আৰু দিহিঙীয়া সৈনিক ফুকনে 1599 শকৰ আঘোণ মাহত ইয়াত এটি গড় নিৰ্মাণ কৰাইছিল। আমি অলপ সময় ঘূৰিলোঁ, চালোঁ শিলালিপিখন, চাই ভালেই লাগিল। বহুত দিনৰ পৰা আমি চাওঁ চাওঁ বুলি ভাবি আছিলোঁ।
আজি উত্তর গুহাটিলে আহি শিলালিপিখন চালু আমি চাই আকো ইয়াৰ পৰা ওলাই যাই আছো ইয়াত বান্দৰ খুব আছে বান্দৰৰ জাকবিলাক আমি দেখিছোঁ মানুহ দেখা পাই সিহঁত ওলাইছে এতিয়া আমি শিলালিপিখন চাই